নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ ছ' বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে পুনৰ এই ভিডিঅ'টিত অসমৰ স্বাস্থ্য বিভাগৰ হ'বলগীয়া লিখিত পৰীক্ষাৰ বাবে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব তাৰে ওপৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ হয় বন্ধু বান্ধৱীসকল বৰ্তমান হ'বলগীয়া যি স্বাস্থ্য বিভাগৰ লিখিত পৰীক্ষা আছে তাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব সকলোৱে নিশ্চয় জানিবলৈ ইচ্ছা কৰি আছে আৰু বৰ্তমান সময়লৈকে স্বাস্থ্য বিভাগৰ এই লিখিত পৰীক্ষাৰ বাবে কোনো ধৰণৰ ছিলেবাছ মুকলি হোৱা নাই সেই কথা মই আপোনালোকক আগতীয়াকৈ জনাই লৈছোঁ আৰু কিন্তু আজি আমি এই ভিডিঅ'টিত ইয়াৰ চিলেবাছসমূহ আমি আগৰ যিবোৰ প্ৰশ্নৰ আছে তাৰ ওপৰত আমি আধাৰিত কৰি এখন আপোনালোকৰ বাবে চিলেবাছ লৈ আহিছোঁ যে আপোনালোকে আগৰ পেপাৰবোৰ চালে গম পাব আপোনালোকৰ কাৰণে কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিছে চ' বন্ধু বান্ধৱীসকল আৰু এই চিলেবাছসমূহ কেনেকুৱা ধৰণৰ বিষয়ত হ'ব পাৰে সবিশেষ তথ্য আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম ছ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব অলপো স্কিপ নকৰিব তাৰ উপৰি যদি ভিডিঅ'টো চাই যদি ভাল পাই আছে তেন্তে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যদিহে আপোনালোকে আমাৰ চেনেল প্ৰথম ভিডিঅ' কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলটো বজাই ৰাখিব যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সকলোৰে আগত আপোনালোকে দেখিবলৈ পায় চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো পলম নকৰি বোলো আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ ছ' ফ্ৰেণ্ডছ আমাৰ ওচৰতে দুহেজাৰ ঊনৈছ চনত যি ডি এছ এছৰ একজাম হৈ গৈছিলে নাইট চকীদাৰ ৱাৰ্ড বয় ৱ ৱাৰ্ড গাৰ্ল পিয়ন ডাৰ্ক ক্ৰম এটেণ্ডেণ্ট এনেকুৱা কাৰণে যিখন পেপাৰ পাইছিলোঁ ইয়াতে আপোনালোকৰ ফুল মাৰ্কছ থাকে আপোনালোকৰ হাণ্ড্ৰেড মাৰ্কছ আৰু আপোনালোকৰ সময় দিয়া থাকে দুঘণ্টা এই দুঘণ্টাৰ ভিতৰতে আপোনালোকে হাণ্ড্ৰেড মাৰ্কছটো আপোনালোকে কমপ্লিট কৰিব লাগিব আৰু যিখনে কুৱেশ্যন পেপাৰখন আছে আমি ইয়াৰ ওপৰত নট ভিডিঅ' বনাই থোৱা আছে যদিহে আপোনালোকে চোৱা নাই ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ আপোনালোকে সেই লিংকটোত ক্লিক কৰিলে ইয়াৰ সম্পূৰ্ণ প্লে'লিষ্টো চাব পাৰিব চ' বন্ধু বান্ধৱীসকল এতিয়া আমি এই যিখন পেপাৰ আছে এই পেপাৰৰ আধাৰতে আপোনালোকৰ কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিছে তাৰ ওপৰত এটা মই নোট বনাই লৈছোঁ যে আপোনালোকৰ চিলেবাছবোৰ কেনেকুৱা ধৰণৰ থাকিব চ' এতিয়া আমি তাৰফালে আগবাঢ়িছোঁ যে আপোনালোকৰ ইয়াত চিলেবাছসমূহ কেনেকুৱা ধৰণৰ থাকিব লগতে কোনটো বিষয়ত কিমানকৈ আপোনালোকৰ নম্বৰ থাকিব সকলোবিলাক তথ্য আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম ছ' আপোনালোকৰ ভিতৰত শেষলৈকে চাই থাকিব এতিয়া আমি আমাৰ যিটো নোট বনাইছোঁ তাৰ ফালে অলপ আগবাঢ়িছোঁ ছ' ফ্ৰেণ্ডছ আপোনালোকক যিখন মই কুৱেশ্যন পেপাৰ দেখালোঁ সেইখন কুৱেশ্যন পেপাৰ আপোনালোকৰ ডি এইচএছত টু থাউজেণ্ড নাইণ্টিনত আহিছিলে আৰু তাৰে ওপৰত নিৰ্ভৰ কৰি মই আপোনালোকৰ কাৰণে এটা ছিলেছাছৰ নোট লৈ আহিছোঁ ছ' আপোনালোকে এই নোটটো চালে মানে আপোনাক গম পাব যে আপোনালোকৰ একজামবিলাকত কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিব চ' ইয়াতে মই প্ৰথম উল্লেখ কৰিছোঁ যে আণ্ডাৰ ডি এছ এছ প্ৰিভিয়েচ কুৱেশ্যন পেপাৰ আপোনাৰ চিলেবাছটো আপোনালোকৰ প্ৰিভিয়েচ ইৰ ওপৰত নিৰ্ভৰ কৰি কাৰণ বৰ্তমান সময়লৈকে কোনো ধৰণৰ চেলেবাছটো মুকলি হোৱা নাই চ' প্ৰথমতে আপোনালোকৰ থাকিব ইংলিছ গ্ৰামাৰ যিটো আপোনালোকৰ কুৱেশ্যন প্ৰশ্ন দেখা পাইছে বা ভিডিঅ'বোৰ চালে গম পাইছে তাত আপোনালোকৰ ইংলিছ গ্ৰামাৰ থাকে য'ত আপোনালোকৰ ইংলিছ গ্ৰামাৰ থাকিব চিনমছ থাকিব লগতে এণ্টনিউজ থাকিব ইয়াৰে হৈছে এটা সমৰ্থক শব্দ আৰু এটা হৈছে বিপৰীত শব্দ আহিব অৰ্থাৎ আপোনালোকৰ যিকোনো এটা শব্দ দিব সেই শব্দকেইটা আপোনালোকে ছিনমছ আৰু এণ্টনিউজ উলিয়াব লাগিব তাৰপিছত আপোনালোকৰ ইংলিছ গ্ৰামাৰ থাকিব ফিল্ম ফিল্ড ইণ্ডিয়া ব্লেংক্স টাইপত খাই থাই পুৰাবলৈ আহিব যিকোনো এটা আপোনালোকৰ ভাৱ দিয়া থাকিব বা ভাৱটো আপোনালোকে বঢ়াই পিনে কি হ'ব আপোনালোকৰ সম্পূৰ্ণ বাইকটো কৰিব লাগিব নেক্সট আপোনালোকৰ চাই নম্বৰ যিটো গম পাইছে নেম অফ এনিমেলছ এইটো মই উল্লেখ কৰিছোঁ যে আপোনালোকৰ যিবিলাক ধৰক আপোনালোকৰ আমাৰ কেট ডগ এনেকুৱাবিলাক থাকে তাৰ ডাঙৰ নামটো কি বা সৰু হ'লে কি হয় এনেকুৱাবিলাক নাম আপোনালোকৰ সোধে ইংলিছ গ্ৰামাৰ সোমাই আহে সেইখিনি আপোনালোকৰ এনিমেলৰ নামবিলাক জানিব লাগিব তাৰপিছত লগতে আপোনালোকৰ প্ৰিপজিশ্যন ভাৰখিনি আপোনালোকে জানিব লাগিব ক'ত কেনেকুৱা ধৰণৰ প্ৰিপেৰেশ্যন বহিব এইখিনি আপোনালোকে ক্লিয়াৰ কৰিলে মানে আপোনালোকৰ ইংলিছ গ্ৰামাৰটো সম্পূৰ্ণভাৱে কমপ্লিট হৈ যাব তাৰপিছতে মই উল্লেখ কৰিছোঁ ইয়াতে যিখিনি জেনেৰেল নলেজ থাকিব জেনেৰেল নলেজৰ আপোনালোকৰ প্ৰথম থাকিব আপোনালোকৰ আৰ্ট এণ্ড কালচাৰৰ ওপৰত অৰ্থাৎ এইখিনি কুৱেশ্যন হিচাপে থাকিব আপোনালোকৰ ইয়াতে চাৰিটা অপশ্যন দিয়া থাকে তাৰ ভিতৰত আপোনালোকে এটা শুদ্ধতা বাচিব লাগে চ' প্ৰথমতে আপোনালোক থাকিব আৰ্ট এণ্ড কালচাৰ অৰ্থাৎ আমাৰ যিটো সংস্কৃতি থাকিব অসমীয়া সংস্কৃতি বা আপোনালোকৰ যিকোনো সংস্কৃতি হয় তাৰ ওপৰত কুৱেশ্যন আহিব নেক্সট আপোনালোকৰ দুই নম্বৰ থাকিব কাৰেণ্ট এফেয়াৰ্চ অৰ্থাৎ বৰ্তমান সংঘটিত হৈ থকা যিবিলাক আপোনাৰ এতিয়া যেনে ধৰক আপোনালোকৰ ক'ভিড নাইণ্টিন বা যিকোনো ধৰক এনেকুৱা ভাইৰাছবিলাক এনেকুৱা আহিব পাৰে নেক্সট আপোনালোকৰ ইয়াত থাকিব আপোনালোকৰ এৱাৰ্ডবিলাক কোনে কোনে এতিয়া বৰ্তমান এৱাৰ্ড পাইছে এইখিনি থাকিব আপোনালোকৰ নেক্সট থাকিব আপোনালোকৰ ছ'চিয়েল চাইঞ্চ হিচাপে মই লৈ লৈছোঁ আপোনালোকৰ তাত ছ'চিয়েল ষ্টাডিত যিখিনি আপোনাৰ কুৱেশ্যন থাকে ধৰক আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰি বা ইনমিক্স ৰাজনীতি এনেকুৱা থাকিব তাৰ ওপৰত আপোনাৰ ছ'চিয়েল চায়েন্সৰ আপোনালোকৰ কুৱেশ্যনবিলাক আহিব নেক্সট আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰিত গম পাইছে আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰি আপোনালোকৰ ছ'চিয়েল চায়েঞ্চৰ আণ্ডাৰে হয় গতিকে এইটো এটা এক্সট্ৰা হিচাপে লৈছোঁ আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰিক কুৱেশ্যন আহিব যেনে আপোনালোকৰ ধৰক ৰজাবিলাকৰ কেনেধৰণৰ কি ৰাজবংশ আছিলে বা ক'ৰ কোনজন ৰজা ক'ৰ হয় এনেকুৱাবিলাক কুৱেশ্যন আহিব তাৰপিছতে জেনেৰেল নলেজৰ আপোনালোকৰ যিবোৰ সাধাৰণ জ্ঞান আপোনালোকৰ কুৱেশ্যন থাকিব যেনে মই এটা উদাহৰণ লৈ লৈছোঁ যেনে আমাৰ ৰাষ্ট্ৰীয় ফুল কি বা ৰাষ্ট্ৰীয় জন্তু কি এনেকুৱাবিলাক কুৱেশ্যনবিলাক শ্বৰ্ট ফৰ্মত আহিব নেক্সট আপোনালোকৰ জিঅগ্ৰাফীৰ বিষয়ে আহিব অৰ্থাৎ আপোনালোকৰ সাগৰ মহাসাগৰ নথ নদীত কিমান দৈৰ্ঘ্য কিমান লেন্থ এনেকুৱাখিনি থাকিব নেক্সট আপোনালোকৰ এনভাইৰমেণ্টত থাকিব আপোনালোকৰ পৰিৱেশৰ ওপৰত অৰ্থাৎ কোনটো বিষয়ত কেনেধৰণৰ আপোনালোকে চলিলে মানে আপোনালোকৰ পৰিৱেশটো সঠিক হৈ থাকিব এনেকুৱাবিলাক আহিব নেক্সট আপোনালোকৰ আঠ নম্বৰ যিটো লৈছোঁ এইটো হৈছে ইণ্ডিয়ান কনষ্টিটিউচন অৰ্থাৎ ভাৰতীয় সংবিধানৰ ওপৰত আহিব কেতিয়া আপোনালোকৰ সংবিধানখন গঠিত হৈছিল বা সংবিধানৰ খচৰা কমিটি কেনেকৈ কোন আছিলে এইবিলাক আপোনালোকৰ থাকিব নেক্সট আপোনালোকৰ নম্বৰত থাকিব বুক ৰাইটাৰ অৰ্থাৎ আপোনালোকৰ কিছুমান কিতাপৰ নাম দিব আৰু কিতাপখনৰ আপোনালোকৰ লেখক কোন হয় বা তাৰ কিমান চনত প্ৰকাশ কৰিছিলে কিতাপখন এনেকুৱাবিলাক কুৱেশ্যন থাকিব তাৰপিছতে জেনেৰেল চাইন্স হিচাপে লৈছোঁ এইটো আপোনালোকৰ ছাইন্সৰ কুৱেশ্যনবিলাক বেলেগে আহে তথাপি মই ইয়াতে জেনেৰেল চাইন্সত আপোনালোকৰ মই ইয়াত জেনেৰেল নলেজত আপোনালোকৰ জেনেৰেল ছায়েন্সৰ মই এক্টিভ কৰি দিছোঁ চ' জেনেৰেল ছায়েন্সৰ আপোনালোকৰ কুৱেশ্যনবিলাক যিবিলাক থাকিব ক্লাছ ছিক্সৰ পৰা টেনৰ ভিতৰত আপোনালোকৰ জেনেৰেল ছায়েঞ্চৰ যদি বুকবিলাক চাই তেন্তে আপোনালোকে সম্পূৰ্ণভাৱে ছাইন্সৰ কমপ্লিটটো কৰিব পাৰিব আৰু তাৰপিছতে মই এটা মেথছৰ কাৰণে লৈছোঁ মেটছত যিকেইটা আপোনালোকৰ টপিক আছে কুৱেশ্যন পোৱা তাৰ আণ্ডাত মই লৈ আহিছোঁ প্ৰথমতে আছে ছিম্প্লিফাই অৰ্থাৎ আপোনালোকে যিকোনো কুৱেশ্যন আপোনালোকক হৰল কৰিব লাগিব য'ত আপোনালোকে মই কৈছোঁ যে বদমাথ থ্ৰী আমি কুৱেশ্যনবিলাক আলোচনা কৰিছোঁ আপোনালোকে বদমা থিয়ৰী ইউজ কৰি পিনে আপোনালোকে চিম্প্লিফাই কৰিব লাগিব তাৰপিছতে এজ ৰিলেটেড দিয়া থাকিব অৰ্থাৎ আপোনালোকৰ কিছুমান ক্লাছ টেনত আপোনালোকে যদি পাইছে তেন্তে আপোনালোকে এজ লেচন কুৱেশ্যনটো উলিয়াব পাৰিব নেক্সট আপোনালোকৰ মেঞ্চুৰেচন অৰ্থাৎ যিবিলাক আপোনাৰ দিশ প্ৰস্ত উচ্চতা এইবিলাক উলিয়াবলৈ আহিব তাৰপিছত ছাইনআপত আপোনালোকৰ লৈ লৈছে পাৰফেক্ট স্কোৱাৰ ধৰক এনেকুৱা ৰুট অভাৰ টুৱেণ্টি ফাইভৰ ইয়াৰ পাৰফেক্ট স্কোৱাৰ কিমান হয় এইটো হ'ব ফাইভ এনেকুৱাবিলাক কুৱেশ্যন আহিব তাৰপিছতে জামিটি ৰিলেট থাকিব আপোনালোকৰ যিকোনো জামিটি আপোনালোকৰ কুৱেশ্যনবিলাক নিশ্চয় গম পাইছে কেনেকুৱা ধৰণৰ থাকে তাৰপিছত থাকিব পাৰ্চেণ্টেজ আপোনালোকৰ মেটছত পাৰ্চেণ্টেজবিলাক উলিয়াবলৈ আহিব অৰ্থাৎ শতাংশ আপোনালোকৰ কিমান পাৰ্চেণ্টেজ কিমানত হয় এইবিলাক উলিয়াবলৈ আহিব তাৰপিছতে প্ৰফিট এণ্ড লছ কিবা এটা বস্তু কিনিলে কিমান প্ৰফিট হৈছে বা কিমান লছ হৈছে বা কিবা এটা বস্তু বেচোঁতে কিমান প্ৰফিট হৈছে কিমান লছ হৈছে এইখিনি বিষয়ে আপোনালোকৰ জেনেৰেল মেটছত সোমাই থাকিব তাৰপিছত ছাৰফেচ এণ্ড ভলিউম অৰ্থাৎ আপোনালোকৰ পৃষ্ঠকালী আৰু আইতন থাকিব ইয়াতে আপোনালোকৰ কেনেকুৱা কাৰ পৃষ্ঠশালী কিমান হয় যাৰ কাৰণে ফৰ্মুলাসমূহ আপোনালোকে মনত ৰাখিব লাগিব তাৰপিছতো ৱৰ্ক এণ্ড টাইম অৰ্থাৎ আপোনালোকে কিমান টাইম কৰোঁতে কিমানটাৰ আপুনি কাম কৰোঁতে কিমান টাইম লাগিছে বা সেই টাইমটো আপোনালোকে কিমানটা কাম কৰিব পাৰিছে এনেকুৱাবিলাক আহিব তাৰপিছত ছিম্পুল ইকুৱেশ্যন আপোনালোকৰ কিছুমান ইকুৱেশ্যন দিব ধৰক আপোনালোকে টুৱাইচ এক্সৰ লগত যদি নাইন যোগ কৰে তাৰ ইকুৱেল কিমান হ'ব বা সেই এক্সৰ মানটো কিমান হ'ব এনেকুৱাবিলাক কুৱেশ্যন আপোনালোকে জেনেৰেল মেটছত দেখিবলৈ পাব ছ' মই আপোনালোকৰ যিখন টু থাউজেণ্ড নাইণ্টিনৰ পেপাৰ আছিলে তাৰ ওপৰতে মই এইখিনি টপিক লৈ আহিছোঁ বেছ যদি কিবা থাকি গৈছে তেন্তে মোক কমেণ্ট কৰি জনাব নেক্সট ভিতৰত মই আপোনালোকৰ সেইখিনিৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম ছ' ফ্ৰেণ্ডছ ইয়াতে মই আপোনালোকৰ তিনিটা লৈ লৈছোঁ জেনেৰেল মেথেমেটিক্স জেনেৰেল নলেজ আৰু জেনেৰেল নলেজতে মই আপোনালোকৰ কাৰণে লৈ লৈছিলোঁ জেনেৰেল ছাইন্সটো ইয়াৰ কাৰণে এক্সট্ৰা কুৱেশ্যন থাকিব পঁচিছটা অৰ্থাৎ আপোনালোকৰ ট'টেল মাৰ্কছ থাকে হাণ্ড্ৰেডটা চাৰিটা বিষয়ত আপোনালোকৰ চৰি চাৰিটা বিষয়ত আপোনালোকৰ টুৱেণ্টি ফাইভকৈ আহিব আৰু সময় দিয়া থাকে দুঘণ্টা আৰু এইখিনি গম পাইছে ইংলিছ গ্ৰামাৰ ইংলিছ গ্ৰামাৰত আৰু বহুত থাকি গৈছে কিন্তু মই পেপাৰখনত যিটা বস্তু দেখা পাইছোঁ সেইকেইটা মই আপোনালোকে লৈ আহিছোঁ মোৰ ওচৰত আৰু দুখনো পেপাৰ আছে সেইখিনি মই আলোচনা কৰিম এইদিনৰ ভিতৰতে চ' আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোকে আগত পায় চ' ফ্ৰেণ্ড আজিৰ ভিতৰত এইখিনি তথ্য আছিলে যে বৰ্তমান হ'বলগীয়া স্বাস্থ্যভাগৰ লিখিত পৰীক্ষাৰ বাবে কেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰবিলাক আহিব আৰু কুৱেশ্যন পেপাৰ চিলেবাছখন বৰ্তমান তেওঁলোকে উলিয়াই নিদিবও পাৰে সেইকাৰণে আপোনালোকে পূৰ্বৰ প্ৰশ্ন কাকত যিবিলাক আছে সেইবিলাক যেতিয়া ভালদৰে চাই যায় তেন্তে আপোনালোকে পৰীক্ষাত সম্পূৰ্ণভাৱে হাণ্ড্ৰেড পাৰ্চেণ্ট উত্তীৰ্ণ হোৱাটো অলপ সম্ভাৱনা আছে চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত এইখিনি তথ্যই আছিলে চেষ্টা কেনেকুৱা পালে নিশ্চয় মই কমেণ্ট কৰি জনাব যদি ভাল পালে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিতৰত যিমান পাৰে শ্বেয়াৰ কৰিব তাৰ উপৰি যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট থাকিলে আপোনালোকে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখতে অহা ঘণ্টা বেলটো বজাই ৰাখিব চ' ফ্ৰেণ্ডছ আজিৰ ভিতৰত ইমানেই ধন্যবাদ জয় অসম